হয়, লোকসভা নিৰ্বাচনলৈ আৰু মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত কংগ্ৰেছৰো ব্যাপক নিৰ্বাচনী তৎপৰতা প্ৰদৰ্শন কৰিছে। ঘনাই ঘনাই অনুষ্ঠিত হৈছে বৈঠক আৰু শিৱসাগৰ ৰাজীৱ ভৱনতো আজি এখন গুৰুত্বপূৰ্ণ গোপন বৈঠক অনুষ্ঠিত হয় কংগ্ৰেছ কৰ্মীসকলৰ মাজত, য'ত উপস্থিত থাকে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক মানৱ বৰা আৰু শিৱসাগৰ জিলাৰ কংগ্ৰেছৰ তত্ত্বাৱধায়ক হিচাপেও শেহতীয়াকৈ নিযুক্তি দিছে মানৱ বৰাক। মোৰ কাষত বৰ্তমান মানৱ বৰা আৰু শিৱসাগৰ জিলা কংগ্ৰেছৰ সম্পাদক মনজিৰ গগৈ আছে। মই পোনে পোনে মানৱ বৰাৰ পৰা জানিব বিচাৰিম, নতুনকৈ দায়িত্ব লৈছে শিৱসাগৰ জিলাত কি ধৰণে আগুৱাব, কি কি ধৰণে প্ৰস্তুতি চলাইছে? হয়, ধন্যবাদ। আপোনালোকে সকলোৱে অৱগত, ইতিমধ্যে আমাৰ সৰ্বভাৰতীয় কংগ্ৰেছ কমিটিয়ে আমাৰ অসমৰ প্ৰায় গোটেইকেইটা সমষ্টি, এটা বাহিৰে গোটেইকেইটা সমষ্টিত আমাৰ প্ৰাৰ্থী ঘোষণা কৰিছে। আৰু সেই অনুযায়ী আমাৰ সভাপতি অসম প্ৰদেশ কংগ্ৰেছ কমিটি ভূপেন বৰা ডাঙৰীয়াই এটা ব্যাপক ৰণনীতি তৈয়াৰ কৰি পেলাই আমাৰ দলৰ যোনসকল ষ্টেট পৰ্যায়ৰ আমি সাধাৰণ সম্পাদক আছোঁ, সকলোকে নিজৰ নিজৰ দায়িত্ববোৰ ভগাই দিছে। যোনসকল সক্ৰিয় মানে আমাৰ সাধাৰণ সম্পাদক আছে বা যোনসকল সম্পাদক আছে তেওঁলোকৰ এটা এটা সমষ্টি বা এটা এটা লোকসভা, এটা এটা জিলা সেনেকৈ ভগাই দি দায়িত্ব দিছে। আৰু আমাৰ এটাই লক্ষ্য তেখেতে দি দিছে যে আমাৰ প্ৰত্যেকজন প্ৰাৰ্থীক যেন আমি বিপুল ভোটত জিকাব পাৰোঁ, আৰু তাৰ কাৰণে জিলাত গৈ পেলাই, ব্লকত গৈ পেলাই, মণ্ডলত গৈ পেলাই আমি ব্যাপক মানে আমাৰ অভিযানটো আৰম্ভ কৰিব লাগে। আপুনি গৌৰৱ গগৈৰ লগতো প্ৰচাৰত অংশগ্ৰহণ কৰিছে, কেনে পৰিৱেশ দেখিছে? আপোনালোকে দেখা পাইছে যে গৌৰৱ গগৈ ডাঙৰীয়া বিগত 7 দিন টিকেট পোৱাৰ পিছৰ পৰাই, যেতিয়াৰ পৰা আমাৰ তেখেতৰ ঘোষণা হৈছে তেতিয়াৰ পৰাই তেখেতে যোৰহাট ডিষ্ট্ৰিক্ট, তাৰপিছত আমাৰ সভাপতি ইয়াত উপস্থিত আছে, শিৱসাগৰ ডিষ্ট্ৰিক্ট, তাৰপিছত মাজুলীত ইত্যাদিকে কৰি আমাৰ চৰাইদেউ, গোটেইখিনি জেগাত তেখেতে যে ঘূৰিছে, তেতিয়া আমি দেখা পালোঁ যে আমি যোনখিনি আমি আশা কৰিছিলোঁ যে কংগ্ৰেছ দলৰ, অকল কংগ্ৰেছ দলৰ কৰ্মীসকলে উৎসাহ পাব নহয়, আমি যিমান আশা কৰিছিলোঁ তাতকৈ বহুত অধিক সামান্য ৰাইজ, সৰ্বসাধাৰণ ৰাইজ সকলো ওলাই আহিছে। আৰু এটাই কথা কৈছে খালি যে আমি এইবাৰ কংগ্ৰেছ দলেতো, কংগ্ৰেছ দলকতো দিমেই ভোট, কিন্তু এইবাৰ আমি প্ৰাৰ্থী চাই ভোট দিম। সকলো ব্যক্তি ওলাই আহি পেলাই এটাই কথাই কৈছে যে আমি এইবাৰ প্ৰাৰ্থী ভাল পচন্দ, মনৰ পচন্দ পাইছোঁ। যোৰহাটৰ নিচিনা এটা গাম্ভীৰ্যপূৰ্ণ এটা লোকসভা সমষ্টিত আমি এইবাৰ এজন এনেকুৱা বলিষ্ঠ কণ্ঠ পাইছোঁ যোনে প্ৰধানমন্ত্ৰী বা হোম মিনিষ্টাৰ চকুৱে চকুৱে চাই পেলাই আমাৰ নিজৰ ৰাজ্য বা আমাৰ দেশৰ সমস্যাৰ কথা পাতিব পাৰে। সেইকাৰণে মই ভাবোঁ যে সৰ্বসাধাৰণ ৰাইজে যেতিয়া এনেকৈ আওকালি লৈছে, তেতিয়াহ'লে এখন যুঁজ আৰু কোনো দলৰ মাজত হৈ থকা নাই, একদম ব্যক্তি বিশেষ হৈ গৈছে। মই ভাবোঁ কংগ্ৰেছ দলৰ আমাৰ প্ৰাৰ্থীজন বিপুল ভোটত এবাৰ জয়লাভ কৰিব। শেহতীয়াকৈ উজনিৰ 3খন চিনাকি মুখ কংগ্ৰেছৰ বিজেপি গমন কৰিলে, সুৰুজ দিহিঙীয়া আৰু সেইদৰে অংকিতা দত্ত, তাৰ পূৰ্বে বিজেপিত যোগদান কৰিছে, সেইদৰে ৰাণা গোস্বামী কাৰ্যকৰী সভাপতি আছিলে। এনেধৰণৰ মুখবিলাক যে কংগ্ৰেছৰ পৰা গৈছেগৈ, কিবা ফেক্টৰ হ'ব পাৰে নেকি, বিপদ হ'ব পাৰে নেকি কংগ্ৰেছৰ কাৰণে? চাওক, মই ভাবোঁ কেতিয়াও যেতিয়া আমাৰ নাম্বাৰ কমে, এখন ঘৰৰ পৰা সদস্য কমে, সেইটো নিশ্চয় আমাৰ দুখৰ কথা এটা। কোনো এজন ব্যক্তি এখন আমাৰ ঘৰৰ পৰা আঁতৰি যোৱাটো আমাৰ কাৰণে সুখবৰ হ'ব নোৱাৰে, কিন্তু তথাপিতো মই ভাবোঁ কংগ্ৰেছে এটা, অসমত বিশেষকৈ কংগ্ৰেছ এটা এনেকুৱা ইনষ্টিটিউচন, মই ক'ম কলেজ, য'ত মানে পলিটিচিয়ানখিনি জন্ম হয় অসমৰ। আপুনি মন কৰিব, এতিয়া যিমানখিনি পলিটিচিয়ান আছে, সকলো ৰাজনীতিবিদ সকলো কংগ্ৰেছৰ পৰাই জন্ম লৈছে। তে দুজন ব্যক্তি গৈছে, আমাৰ এই কংগ্ৰেছ দলৰ আইডিঅলজি, আমাৰ কংগ্ৰেছ দলৰ নেতৃত্বই আৰু পুনৰবাৰ তেখেতসকলৰ জাগা ল'বলৈ আৰু নতুন নতুন নেতা সময়ে সময়ে ওলাই আহিব। হয়, ঘৰখনক ক্ষতি হয়, কিন্তু সময়ে সময়ে আকৌ কিন্তু নতুন নেতাও সেই জাগা ল'বলৈ প্ৰস্তুত থাকে। এবাৰ আন এটা শেষ প্ৰশ্ন, ৰূপজ্যোতি কুৰ্মীয়ে আজি কৈছে যে গৌৰৱ গগৈ পঞ্চায়ত এখনৰ সভাপতি হোৱাৰো যোগ্য নহয়। ৰূপজ্যোতি কুৰ্মী একালত কংগ্ৰেছতে আছিলে, কি ক'ব তেওঁৰ যিটো বাক্য কৈছে? এজন 3-4 বাৰকৈ হোৱা বিধায়কে ইমান তৰল মন্তব্য এটা দিয়াটো উচিত নহয় বুলি ভাবোঁ মই। কিন্তু গৌৰৱ গগৈ ডাঙৰীয়া যদি সভাপতি এটা পঞ্চায়তৰ হ'ব নোৱাৰে, তে 2 বাৰকৈ তেখেতে পাৰ্লিয়ামেণ্টত জিকি থৈছে, এনেকুৱা বহুতটা পঞ্চায়ত তেওঁ মানে একেলগে জিকি থৈছে। 2500 প্ৰায় চাগে আমাৰ যোৰহাট সমষ্টিত আছে লোকসভা, 2500 সমষ্টিৰ তেখেতে এতিয়া প্ৰতিনিধিত্ব কৰিবলৈ আগবাঢ়িছে। সেইকাৰণে তেখেতে নিজে বিবেচনা কৰিব, সেইটোত আমি তেখেতৰ বাক্যত আমি উত্তৰ দিব লাগে বুলি নহয়, কিন্তু আমাৰ এটা সিদ্ধান্ত, আজি আমি আমাৰ সভাত আমি এটা সিদ্ধান্ত লৈছোঁ যে আমি
প্ৰত্যেকজনে আজি বিচৰা নিচিনা পচন্দৰ প্ৰাৰ্থী এজন পাইছোঁ বুলি অনুভৱ কৰিছোঁ। সেইকাৰণে আমাৰ গুৰুদায়িত্ব যে আমাৰ যোনসকল মানুহ আপোনালোকে দেখিছে চাগে যেতিয়া গৌৰৱ গগৈ ডাঙৰীয়া আহিছে ইয়াত এনেকুৱা ঐতিহাসিক মানুহ বা এটা আমাৰ ছাপৰ্ট আমি এটা পাইছোঁ, সেই ছাপৰ্টটোক আমি এতিয়া আগুৱাই নিব লাগিব। সেইকাৰণে মই সভাপতি মহোদয় অনুৰোধ কৰিছোঁ আৰু যিখিনি নিৰ্দেশ দিব লাগে দলীয়ভাৱে মই নিৰ্দেশ দিছোঁ যে আমি আমাৰ কামখিনি আমি যেন কৰি যাওঁ, ক'তো খাম খেয়ালি নকৰোঁ আৰু বিৰোধী দলে নাম্বাৰ গেমত থাকক, আমি জিকাটো লৈ পেলাই আমি ব্যস্ত থাকোঁ। ধন্যবাদ। হয়, এয়া আছিলে গৌৰৱ মানক বৰাৰ ভাষ্য আৰু এইধৰণে তেওঁলোকে গৌৰৱ গগৈক জয় কৰাবলৈ জঁপিয়াই পৰা বুলি উল্লেখ কৰিছে।